মালকৰ পিছত কথা কৈ কিনে কলাম দুইটা নাখালে দুখন মাৰিছ নেকিচোন মোৰ কন্দ্ৰ এখন ল নাগত ল দাঙিব পৰা নাই আপুনি বহুত আগত হৈছে হেল্ল' মই ৰেকৰ্ডিং সোমাম নাই নাই ৰেকৰ্ডিং নালাগে জিপি সিঙৰ ৰেকৰ্ডিং সোমাম কি জিপি সিঙৰ কমিশ্যনৰ ৰেকৰ্ডিং সোমাম কি চব ৰেকৰ্ড হৈছে আপুনি আপুনি মালকৰ পিছত কথা কৈ কিনে কলাম দুইটা নাখালে কাম নহয় দুখন মাৰিছ নেকি নাগত লাগে নহব নহয় কথাকে দিমাগ এটাকে দাঙিব পৰা নাই আপুনি বহুত আগত হৈছে হেল্ল' নালাগে মালকৰ পিছত কথা কৈ কিনে কলাম দুইটা নাখালে দুখন মাৰিছ নেকিচোন মোৰ কন্দ্ৰ এখন ল নাগত ল নহব নহয় কথাকে দিমাগ এটাকে দাঙিব পৰা নাই আপুনি বহুত আগত হৈছে হেল্ল'